নমস্কাৰ টাইমছ নিউজ ষ্টুডিঅ'ৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত এটা গুৰুত্বপূৰ্ণ খবৰ ডিমা হাছা জিলাৰ লাংটিং আৰক্ষী থানাৰ অন্তৰ্গত মানজাগাঁৱৰ পৰা ৰহস্যজনকভাৱে সন্ধানহীন চাৰি বছৰীয়া দুই কণমানি শিশু লাংটিং আৰক্ষীৰ সূত্ৰে জানিব পৰা অনুসৰি যোৱা পোন্ধৰ নৱেম্বৰৰ পৰা সন্ধানহীন হৈ আছে দুই কণমানি শিশু ইতিমধ্যে সোমবাৰে দুই কণমানি শিশুৰ পৰিয়ালৰ তৰফৰ পৰা এখন এজাহাৰ লাংটিং আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ দাখিল কৰাৰ পিছতে লাংটিং আৰক্ষী থানাৰ আৰক্ষী বিষয়াৰ নেতৃত্বামিলেও এতিয়ালৈকে দুয়োগৰাকী শিশুৰ সন্ধান উলিয়াব পৰা নাই চাৰি বছৰীয়া দুয়োগৰাকী শিশু সন্ধানহীন হোৱাৰ ন দিন পাৰ হৈ যোৱাৰ পিছতো কোনো কু সূত্ৰ লাভ কৰা নাই শিশু দুটাৰ পৰিয়ালে যাৰ বাবে উৎকংাত যাৰ বাবে শোকত ভাগি পৰিছে শিশু দুটাৰ মাতৃ আৰু পৰিয়ালৰ লোকসকলে ইপিনে আৰক্ষীয়ে দুয়োগৰাকী শিশুৰ সন্ধান চলাই আছে যদিও এতিয়ালৈকে সফল হ'ব পৰা নাই লাংটিং আৰক্ষী তো এই মুহূৰ্তত জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ডিমা হাছাও জিলাৰ লাংটিং আৰক্ষী থানাৰ অন্তৰ্গত মানজাগাঁৱৰ পৰা ৰহস্যজনকভাৱে সন্ধানহীন চাৰি বছৰীয়া দুটা দুটি কণমানি শিশু লাংটিং আৰক্ষীৰ সূত্ৰে জানিব পৰা অনুসৰি যোৱা পোন্ধৰ নৱেম্বৰৰ পৰা সন্ধানহীন হৈ আছে দুই কণমানি শিশু ইতিমধ্যে সোমবাৰে দুই কণমানি শিশুৰ পৰিয়ালৰ তৰফৰ পৰা এখন এজাহাৰ লাংটিং আৰক্ষী থানাত দাখিল কৰা হৈছিল কিন্তু এতিয়ালৈ কোনো খুংসূত্ৰ উলিয়াব পৰা নাই পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰাৰ পিছতে লাংটিং আৰক্ষী থানাৰ আৰক্ষী বিষয়াৰ নেতৃত্বত আৰক্ষী বাহিনীলৈ অভিযানত নামিলেও এতিয়ালৈকে দুয়োগৰাকী শিশুৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে চাৰিবছৰীয়া দুয়োগৰাকী শিশুৰ সন্ধানহীন হোৱাৰ ন দিন পাৰ হৈ যোৱাৰ পিছতো কোনো খুংসূত্ৰ লাভ কৰা নাই শিশু দুটিৰ পৰিয়ালে যাৰ বাবে এতিয়া শোকত ভাগি পৰিছে শিশু শিশুটিৰ মাতৃ আৰু পৰিয়ালৰ লোকসকলে ইপিনে আৰক্ষীয়ে দুয়োগৰাকী শিশুৰ সন্ধান চলাই আছে যদিও এতিয়ালৈকে সফল হ'ব পৰা নাই লাংটিং আৰক্ষী হাফলঙৰ পৰা নিৰুপম দেৱৰ ৰিপৰ্ট টাইমছ নিউজ টুডে